Hi friends, আশা কৰো সকলো ভালে আছে নিশ্চয় নেৰা নেপেৰা বৰষুণৰ অন্তত আজি ইমান বেছি ৰোদ দিছে আৰু ইমান গৰম যে ৰোদে উগ্ৰমূৰ্তি ধাৰণ কৰিছে আৰু মই অন্য ৰেচিপি বনোৱা নাই আবেলি চাহৰ লগত খাব পৰা কৈ ইডলি ষ্টেণ্ডত কিদৰে কেক বনাব পাৰি আজি মই সেই ভিডিঅ'টো আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ এয়া চাওক আৰু এয়া চাওক ইমান ধুনীয়া জালি বান্ধিছে আৰু এইফালেও চাওক এয়া ইমান বেছি ছফ্ট হৈছে গতিকে আপোনালোকে এনেদৰে সহজতে বনাবচোন এয়া মই ফালিও দেখুৱাইছোঁ গতিকে ভিডিঅ'টো চাওক বেটাৰটো বনাবৰ কাৰণে মই ইয়াত দুচামুচ দৈ লৈ লৈছোঁ আৰু চেনিখিনি মই মিক্সিং জাৰটোত পিচি লৈছোঁ আৰু এটা জোখত মই দি দিম আপোনালোকেও প্ৰথমতে ময়দাটো দিয়াৰ পিছত মিঠাটো এড কৰিব তেতিয়া তাৰ জোখটো পাব আৰু মই ইয়াত তিনি চামুচ দি লৈছোঁ দৰকাৰ পৰিলে মই আকৌ দি ল'ম এতিয়া লৈছোঁ মই পাউডাৰ গাখীৰ লৈ লৈছোঁ আৰু পাউডাৰ গাখীৰ মই ইয়াত এয়া চাওঁ ভৰ্তি ভৰ্তি দুচামুচেই হ'ব মই দি দিছোঁ গোটেইখিনি আৰু মই এনেদৰে এটা সৰু কাপত একাপ ৰিফাইন অইল লৈ লৈছোঁ আপুনি ইচ্ছা কৰি ইয়াত ঘিউ দিব পাৰে বা বাটাৰো মেল্ট কৰি দিব পাৰে গলাই আৰু সেয়াও মই দি দিছোঁ মই ময়দাৰ এটা জোখত দিছোঁ গতিকে মই ইমানখিনি এয়া দিয়া নাই এতিয়া ভৰ্তি কাপটোৱে দিয়া নাই আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি লওঁ আৰু এয়া মোৰ চাওক মিক্স কৰা হৈ গ'ল এতিয়া মই ইয়াতে ময়দা আৰু আটা মই সম পৰিমাণে লৈ ভৰ্তি এবাটি লৈছোঁ আৰু সেইটো নিজে এটা কম বেছ কৰি ল'ব নিজৰ এটা হিচাপত ইয়াত দিছোঁ মই হাফ চামুচ বেকিং পাউডাৰ দিছোঁ আৰু হাফ চামুচতকৈ কম ইয়াত দেখিছে বেকিং চ'ডাটো দিছোঁ এতিয়া মই ইয়াত এই মিশ্ৰণটোৰ কাৰণে মই গাখীৰ লৈ লৈছোঁ আৰু গাখীৰখিনি মই ইয়াত অলপ অলপকৈ ঢালি বেটাৰটো বনাই ল'ম আৰু বেটাৰটো মোৰ এয়া হৈ গ'ল চাওক বহুত বেছি ডাঠো হোৱা নাই কেকৰ যেনেদৰে বেটাৰ বনায় ঠিক তেনেকুৱা এটা জোখতে ৰাখিব লাগে বেছি পাতলো হ'ব নালাগে আৰু বেছি ডাঠো হ'ব নালাগে এতিয়া মই ইয়াত কফিৰ পাউডাৰ লৈ লৈছোঁ আৰু আপোনালোকে যদি ইচ্ছা কৰে কোকো পাউডাৰটো ব্যৱহাৰ কৰিব পাৰে ইয়াত মই কুহুমীয়া গৰম পানী দিছোঁ আৰু ভালদৰে এইখিনি মিক্স কৰি লৈছোঁ এতিয়া এইখিনি মিশ্ৰণ মোৰ এয়া দেখিছে আপোনালোকে কফি আৰু এইখিনি হৈ গ'ল ভালদৰে মই মিক্স কৰি ল'লোঁ এতিয়া মই এই মিশ্ৰণখিনি অলপ ইয়ালৈ ট্ৰান্সফাৰ কৰি দিম আৰু মই ইয়াতে যিখিনি কফি পাউডাৰ গুলি লৈছিলোঁ সেইখিনি ইয়াতে দি দিম এতিয়া মই ইডলি ষ্টেণ্ড এডাল লৈ লৈছোঁ আৰু তাত মই ৰিফাইন অইল সানি ল'ম চাৰিওফালে এতিয়া প্ৰথমতে যিটো হোৱাইট বেটাৰ আছিলে মই সেইটো ফাৰ্ষ্টত দি ল'ম এতিয়া দিম মই যিটো কফিৰ কাৰণে কৰি ৰাখিছিলোঁ সেইটো দি দিম পুনৰ ওপৰত আকৌ হাফ চামুচকৈ হোৱাইট বেটাৰটো দিম পুনৰ এবাৰ কম পৰিমাণে হাফ চামুচতকৈ কমকৈ মই এই কফি বেটাৰটো দি লৈছোঁ এতিয়া দুই নম্বৰ ষ্টেণ্ডৰ পাতিকেইটাটো মই এনেদৰে অইল সানি লৈছোঁ এইবাৰ দিম কফিৰ লেয়াৰটো পুনৰ হোৱাইট লেয়াৰটো দিম ওপৰত আকৌ অলপ অলপকৈ দিব লাগে বহুত বেছি বেছিকৈ দিব নালাগে পুনৰ কফিৰ লেয়াৰটো দিছোঁ ওপৰত একেবাৰে কমকৈ এডাল টুথপিকৰ সহায়েৰে মই প্ৰথমতে কৰিলোঁ কিন্তু ভুলতে আপোনালোকক দেখুৱাবলৈকে নহ'লে চেণ্টাৰৰ পৰা এনেদৰে টুথপিকডালৰ সহায়েৰে পুনৰ বাকীকেইটাটো মই তেনেদৰে কৰি ল'ম
আৰু মই বাকি ইডলি যে কিটা বাতি আছে সেই কিটাটো মই এনেদৰে ভৰাই লম আৰু চাও কে আমাৰ বাতিটোত নাই মই এটা জুখতে দিছিলো এবাতি ময়দা আৰু আটা মিক্স কৰি এবাতি দিছিলো আৰু মোৰ নাথাকিলে ইয়া দিম এই কফি মিশ্ৰণখিনি কে একে প্ৰসেছ আৰু আৰু ইয়া চাও হোৱাইট পেটাৰটো মোৰ নাথাকিলে এতিয়া কফি হয়তো অকণমান থাকিবগৈ পাৰে কিন্তু বাকিখিনি দেখিছে সম্পূৰ্ণ সুন্দৰ এটা জুখত দিলো ইডলি ষ্টেণ্ডত যিমানখিনি ধৰে আৰু ইয়াত অকণমান ৰৈ গ'ল এচামুচমান হ'ব ধ্যান ৰাখিব এই ষ্টেণ্ডডাল সমানকৈ নকৰিব অকণমান বেকা বেকাকৈ দেখিছে এইটো চুক এফালে আছে যদি এটা চুক এইটো ছাইডে আছে অসমানকৈ ভৰাব কুকাৰটোত মই এয়া নিমখ লৈ লৈছোঁ আৰু পাঁচ মিনিটমান সময় মই নিমখখিনি গৰম হ'বলৈ দিছিলোঁ এতিয়া মই এই ষ্টেণ্ডডাল ইয়াতে সুমুৱাই দিম আৰু মই ইয়াত চিটিটো লগাব নালাগে চিটিটো নলগোৱাকৈ মই এইখিনি 15-20 মিনিট সময় হ'বলৈ দিম আৰু মাজতে এবাৰ চেক কৰিম হৈছেনে নাই আৰু সম্পূৰ্ণ 20 মিনিট হৈছে মই অকণমান চেক কৰি চাওঁ হৈছেনে নাই ইয়া চাওক লাগি অহা নাই টুথপিকডালত আৰু ঠাণ্ডা হোৱাৰ পিছত মই চাকু এখনৰ সহায়েৰে লাহে লাহে এনেদৰে কাপটো এৰুৱাই লৈছোঁ আৰু ইয়া চাওক খুব সুন্দৰকৈ হৈ গ'ল এনেদৰে বাকী গোটেইখিনি উলিয়াই ল'ম আৰু এয়া চাওক ইমান সহজতে আমি ঘৰতে এনেদৰে কাপ কেক বনাই খাব পাৰোঁ ল'ৰা ছোৱালীক টিফিনতো দিব পাৰি ঘৰ সকাম নিকাম হ'লেও এনেদৰে আলহী শুশ্ৰূষা কৰিব পাৰি গতিকে এনেধৰণৰ ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু সকলো ভালে থাকক সুস্থ থাকক তাৰে কামনা কৰোঁ আজিলৈ আহোঁ তেন্তে Bye-bye.